তুলসী গছক হিন্দু ধৰ্মত সকলোতকৈ পবিত্ৰ মানা হয়। তুলসী গছ দেৱী বৃন্দাৰ আত্মাৰ পৰা প্ৰকট হৈছিল আৰু এই তুলসী গছ ভগৱান বিষ্ণুৰ সকলোতকৈ প্ৰিয় হয়। তুলসী গছৰ বহুত ধৰণৰ ৰোগ নিৰাময় কৰাৰ এটা অদ্ভুত শক্তি আছে। লগতে এই গছে নিগেটিভ এনাৰ্জিবোৰ নষ্ট কৰাৰ সামৰ্থ্য ৰাখে। আপোনাৰ ঘৰত যদি তুলসী গছ আছে তেনেহ'লে এই তুলসী গছে ঘৰলৈ অহা সকলোবোৰ বিপদ আপদক বাধা দিয়াৰ ক্ষমতা ৰাখে। লগতে এই তুলসী গছ যদি সঠিক স্থানত আৰু সঠিক দিশত লগোৱা হয় তেনেহ'লে এই তুলসী গছে পৰিয়ালৰ আৰ্থিক স্থিতিৰ ক্ষেত্ৰত শুভ ফল প্ৰদান কৰে। প্ৰাচীন কালৰে পৰা ঋষি মুনিসকলে আশ্ৰমত তুলসী গছ ৰুইছিল। ৰাজমহলৰ চোতালত তুলসী গছ ৰোৱা হৈছিল। তুলসী গছৰ গুৰিত প্ৰতিদিনে জল অৰ্পণ কৰাৰ পৰম্পৰাও চলি আহিছে। শাস্ত্ৰত তুলসী গছক মা লক্ষ্মীৰ ৰূপ বুলি কোৱা হৈছে। যি ঠাইত তুলসী গছ থাকে তাত মা লক্ষ্মীৰ আগমন হয় বুলি মানা হয়। লগতে এই গছ ঘৰত থাকিলে মনত সুশান্তি আহে। যদি আপুনি প্ৰতিদিনে তুলসী পাত খায় তেনেহ'লে আপোনাৰ ৰোগ ভাল হোৱাৰ লগতে আৰ্থিক স্থিতিও ভাল হয়। প্ৰতিদিনে তুলসী গছৰ গুৰিত জল অৰ্পণ কৰাটো বহুত শুভ মানা হয়। সেয়েহে আজি আমি কথা পাতিম তুলসী গছ কোন দিশত লগালে শুভ হয় আৰু কোন দিশত লগালে অশুভ হয়। লগতে এই তুলসী গছত কেতিয়া জল অৰ্পণ কৰিব লাগে আৰু কেতিয়া জল অৰ্পণ কৰিব নালাগে। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক আপোনাৰ আপোন চেনেল আছামিজ এষ্ট্ৰলজিলৈ। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত জয় মা লক্ষ্মী লিখিব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰত্যেক ৰবিবাৰ একাদশী, চন্দ্ৰগ্ৰহণ তথা সূৰ্যগ্ৰহণৰ সময়ত তুলসী গছত জল অৰ্পণ কৰিব নালাগে। লগতে সূৰ্যাস্তৰ পিছত তুলসী গছৰ পাত ছিঙিব নালাগে। এনেকুৱা কৰিলে ঘৰত বাস্তুদোষৰ সৃষ্টি হয়। যি ব্যক্তিয়ে প্ৰত্যেক বৃহস্পতিবাৰে তুলসী গছৰ গুৰিত গাখীৰ দিয়ে তেওঁৰ ঘৰত মা লক্ষ্মীয়ে বাস কৰে আৰু সেই ব্যক্তিৰ আৰ্থিক স্থিতি মজবুত হয়। তুলসী গছ শুকাই গ'লে ঘৰত নাৰাখিব, সেইবাবে তুলসী গছ শুকাই যাব নিদিব। নিয়মিত ৰূপত তুলসীৰ গুৰিত জল অৰ্পণ কৰিব। তুলসী গছ শুকাই যোৱাটো বহুত অশুভ মানা হয়। জ্যোতিষশাস্ত্ৰ মতে তুলসী গছ বুধ গ্ৰহৰ বাবে শুকাই যায়। বুধ গ্ৰহ অশুভ হ'লে তুলসী গছ শুকাই যায়। তুলসী গছ শুকাই গ'লে নদীত উটুৱাই দিব লাগে নাইবা যিকোনো পবিত্ৰ ঠাইত থৈ আহিব লাগে আৰু নতুন তুলসী গছ ৰুব লাগে। বাস্তুশাস্ত্ৰ মতে তুলসী গছ ঘৰৰ উত্তৰ পূব নাইবা পূব দিশত ৰুব লাগে। এই দিশকেইটা তুলসী গছ ৰুলে ঘৰত পজিটিভ এনাৰ্জি বৃদ্ধি হয়। ঘৰৰ দক্ষিণ দিশত তুলসী গছ ৰুব নালাগে। দক্ষিণ দিশত তুলসী গছ ৰুলে ঘৰত নিগেটিভ এনাৰ্জি বৃদ্ধি হয় আৰু ঘৰলৈ বিপদ আহে। ঘৰৰ কিটচেনৰ ওচৰত তুলসী গছ ৰুব পাৰি। এনেকুৱা কৰিলে ঘৰত গৃহকণ্ডল নহয়। যদি আপোনাৰ ল'ৰা ছোৱালী বহুত জেদি হয় তেনেহ'লে পূব দিশৰ খিৰিকীৰ ওচৰত তুলসী গছ ৰুব। পুৰাণত কোৱা হৈছে যে যিখন ঘৰত বিপদ আহিব সেই ঘৰৰ পৰা মা লক্ষ্মী অৰ্থাৎ তুলসী আঁতৰি যায়, অৰ্থাৎ তুলসী গছ শুকাই যাব। কাৰণ দৰিদ্ৰতা গৃহকণ্ডল য'ত থাকে তাত মা লক্ষ্মী বাস নকৰে। এনেকুৱা ঘৰৰ তুলসী গছ সোনকালে শুকাই যায়। এইখিনি আছিল তুলসী গছৰ সৈতে জড়িত কিছু মহত্বপূৰ্ণ কথা। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।